নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ যিটো US অপেন যিটো হৈ আছিল, এই US অপেন খেলখন শেষ হ'ল আৰু US অপেন 2022 ইয়াৰ বিষয়ে মই MCQ কিছু লৈ আহিছোঁ। তো আজি পলম নকৰি ভিডিঅ'টো মই আৰম্ভ কৰোঁ। তো ইয়াতে কভাৰ কৰিম আমি এডিশ্যন, ছাৰ্ভিচ, মেন্স ছিংগল, মেন্স ডাবল, এটচেট্ৰা। তো এতিয়া আমি নেক্সট কুৱেশ্যনত আমি আগবাঢ়িম। ইয়াত দেখিছে এডিশ্যন হ'ল 142 2022 খন আৰু নেক্সট আছে ছাৰ্ফেচ, এইটো ক'ত খেলা হয়? হাৰ্ড কোৰ্টত খেলা হয়। মেন ছিংগল হয় কাৰ্লোছ আলকাৰাজে জিকে, ওমেন ছিংগল জিকে এগা চেটিক, মেন্স ডাবল জিকে ৰাজীৱ এণ্ড চেলিছবুৰি, ওমেন্স ডাবল জিকে বাৰ্বৰা ক্ৰেজিকোভা, তেওঁ হ'ল চিজৰ, আৰু কেটেৰিনা চিনিকোভা, তেওঁ হ'ল চেছ ৰিপাব্লিকৰ, আৰু মিক্স ডাবল জিকে ষ্ট্ৰম চেণ্ডাৰ্ছ এণ্ড জন পিয়াৰ্ছ, বোথ আৰ অষ্ট্ৰেলিয়ান। এতিয়া আমি ইয়াতে এটা নটিচ দেখিলোঁ যে চাইল্ড ডেভেলপমেণ্ট পেডাগলজি, অসম টেট ফ্ৰী কোৰ্চ, অল চিলেবাছ কভাৰ ফৰ অসম টেট এণ্ড চেণ্ট্ৰেল টেট এক্সাম আইডিয়া ডাউনলোড PDF। তো ইয়াতে আপোনালোকে গমেই পাইছে যে মোৰ এটা লঞ্চ হ'ব কোৰ্চ 15 ছেপ্টেম্বৰৰ পৰা, যিটো চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগলজিৰ ওপৰত বেছ হ'ব, আৰু এইটো কমপ্লিট চেপ্টাৰ মই ক্লিয়াৰ কৰি দিম। আৰু আগন্তুক যি টেট আহি আছে তাৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব, বিকজ ইয়াৰ আগতে কোনো অসমৰ ইউটিউব চেনেলে এই চাইল্ড ডেভেলপমেণ্ট পেডাগলজিৰ ওপৰত কোনো ভিডিঅ' কণ্টিনিউ কৰা নাই। তো তাৰ বাবে মই নতুনকৈ ভিডিঅ' লৈ আহিছোঁ। বাকী চেনেলত আপোনালোকে বা নিজেও জিকেখিনি জানে বা মেথছ, ৰিজনিং, ইংলিছ গোটেইখিনি পাৰে, এনভাইৰমেণ্টেল চাব পাৰিব, এনভাইৰমেণ্টেলৰ ওপৰতো দিম বাৰু। গতিকে চাইল্ড ডেভেলপমেণ্ট পেডাগলজিৰ ওপৰত ভাল এটা এইটো কোৰ্চ, এইটোৰ ওপৰত বেছিকৈ কুৱেশ্যন আহে, ইয়াতে মাৰ্ক খায়, সেইকাৰণে আমাৰ মাৰ্কটো কমকৈ উঠে। তো সেইকাৰণে এইখিনিৰ ওপৰত মই ভিডিঅ' দিম। তো আপোনালোকে 15 তাৰিখৰ পৰা চাবলৈ পাব। লগতে কাৰেণ্ট এফেয়াৰ্ছৰ যে মই ডেইলি ভিডিঅ' দিওঁ, এইসমূহ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। আৰু মোৰ লগত যদি পোনপটীয়াভাৱে কথা পাতিব খোজে এডুকেশ্যন ৰিলেটেড, তো মোৰ ইনষ্টাগ্ৰাম ID আছে, তো আপোনালোকে ফ'ল' কৰিব পাৰে। আৰু এই সম্পূৰ্ণ প্লেলিষ্ট মই ইয়াত ডিছক্ৰিপশ্যন বক্সত সোমাই দিম। তো ইয়াতে আপোনালোকে এতিয়া গম পাব যে গ্ৰেণ্ড শ্লেম টুৰ্ণামেণ্ট যিটো কণ্ডাক্ট কৰে কোনে? ইণ্টাৰনেশ্যনেল টেনিছ ফেডাৰেশ্যনে কণ্ডাক্ট কৰে। আৰু আপোনালোকে ইয়াতে দেখিছে ইণ্টাৰনেশ্যনেল টেনিছ ফেডাৰেশ্যন, আৰু ইয়াতে দিয়া আছে যে এছ'চিয়েশ্যন অফ টেনিছ প্ৰফেশ্যনেলছ অৰ দ্য ওমেন্স টেনিছ এছ'চিয়েশ্যন, এই দুইটাই কিন্তু নকৰে, কৰে কোনতে? ইণ্টাৰনেশ্যনেল টেনিছ ফেডাৰেশ্যনেহে কৰে। তো আপোনালোকে ইয়াতে দেখিবলৈ পাইছে যে ইণ্টাৰনেশ্যনেল কি আছে যে টেনিছ ফেডাৰেশ্যন যিটো আছে, ইহঁতে কি কৰে যে এইটো লিখি দিছোঁ, এইটো ইণ্টাৰনেশ্যনেল টেনিছ ফেডাৰেশ্যনে এইটো এই কামখিনি কৰে। তো এতিয়া আপোনালোকে ইয়াতে দেখা পাব নেক্সট আহিছিল কি গ্ৰেণ্ড শ্লেম ইনিনাৰী কনচিষ্ট অফ দ্য অষ্ট্ৰেলিয়ান অপেন, আৰু নেক্সট দিয়া আছে এইটো কোন মাহৰ পৰা হয়? মিড জানুৱাৰীৰ মধ্যভাগত আৰম্ভ হয়। নেক্সট দিয়া আছে ফ্ৰেঞ্চ অপেন কেতিয়া হয়? ফ্ৰেঞ্চ অপেন আৰম্ভ হয় মে'ৰ পৰা, লেট মে' মানে মে' মাহৰ লাষ্টৰ সপ্তাহৰ পৰা আৰ্লি জুন মাহৰ মানে জুনৰ ফাৰ্ষ্ট উইকৰ মানলৈকে হয়। নেক্সট আহিল উইম্বলটন টাইটেল, যিটো উইম্বলটন অপেন হয় তাত হয় জুনৰ লাষ্ট উইকৰ পৰা জুলাইৰ ফাৰ্ষ্ট উইকলৈ হয়। ঠিক তেনেকৈ মই US অপেনৰ ভিডিঅ' লৈ আহিছোঁ। US অপেন আৰম্ভ হয় আগষ্টৰ পৰা ছেপ্টেম্বৰৰ ভিতৰত এইটো হয়, আৰু এই গোটেইখিনি খেলা অনুষ্ঠিত হয় 2টা উইক লাগি যায়, ইয়াতে 2টা পিৰিয়ড লাগি যায়। নেক্সট মই ইয়াতে আনিছোঁ মেলছ নাম্বাৰ 1 কোনে পায়? মেলছ নাম্বাৰ 1 পায় আমাৰ কোনে? কাৰ্লোছ এলকাৰাছে পায়, তেওঁ হ'ল স্পেইনৰ এজন খেলুৱৈ। নেক্সট ফিমেল নাম্বাৰ 1 পায় কোনে? ইয়োগা স্বিওটেকে পায়, আৰু তেওঁ হ'ল ক'ৰ? পলেণ্ডৰ। গতিকে নেক্সট আমি এতিয়া আহিছোঁ গ্ৰেণ্ড শ্লেম টুৰ্ণামেণ্টৰ বিষয়ে অলপ আৰু ডিপলি চাম। গ্ৰেণ্ড শ্লেম টুৰ্ণামেণ্টৰ অন্তৰ্গত অষ্ট্ৰেলিয়ান অপেন জানে ক'ত খেলা হয়? হাৰ্ড কোৰ্টত খেলা হয়। নেক্সট ফ্ৰেঞ্চ অপেন খেলা হয় ক্লে কোৰ্ট, উইম্বলটন অপেন খেলা হয় হাৰ্ড কোৰ্ট, আৰু US অপেন খেলা হয় হাৰ্ড কোৰ্ট। ইয়াত আপোনালোকে দেখিছে যে অষ্ট্ৰেলিয়ান অপেন আছে, এইটো আপোনালোকে দেখিছে ইয়াতে হাৰ্ড কোৰ্টত খেলা হয়। ঠিক তেনেকৈ উইম্বলটন অপেনটো আছে হাৰ্ড কোৰ্টত খেলা হয়। US অপেনো হাৰ্ড কোৰ্টতে খেলা হয়। বাট আপোনালোকে ইয়াত দেখিছে মই কালাৰটো চেঞ্জ কৰি দেখাই আছোঁ, যিটো আপোনালোকে ইয়াতে দেখিব এই যিটো আপোনালোকৰ ক্লে কোৰ্ট, এই যিটো দিয়া আছে ফ্ৰেঞ্চ অপেন ৰেড কালাৰেৰে মই মাৰ্ক কৰি দিছোঁ, ফ্ৰেঞ্চ অপেনটো ক্লে কোৰ্ট। আপোনালোকে ইয়াতে দেখিছে, ইয়াতে আছে F আৰু ইয়াত দেখিছে এটা C, এই Cটো দেখিছে। গতিকে এই দুইটা F আৰু C, এই দুটাক যদি আমি ধৰি কিনে কওঁ, এই F আৰু Cটোক যদি আমি ধৰি কিনে কওঁ যে কি হয়? ফুটবল ক্লাব। এনে মই এটা দিলোঁ ট্ৰিক, ফুটবল ক্লাব, গোৱা FC, নৰ্থ ইষ্ট ইউনাইটেড FC, তেনেকৈ যেনেকৈ আছে, ঠিক তেনেকৈ আপোনালোকে মনত ৰখা হয়তো ফ্ৰেঞ্চ অপেনটো ক্লে কোৰ্ট মানে FC মানে ফুটবল ক্লাব, তেনেকৈ এটা মনত ৰাখিব পাৰে, ট্ৰিক্স এটা দিলোঁ। নেক্সট এতিয়া আমি আহিম যিখিনি খেল উইম্বলটন অপেন হ'ল ফাৰ্ষ্ট অল্ডেষ্ট টুৰ্ণামেণ্ট এইটো, আৰু যিটো ফাউণ্ডেড হয় কিমান চনত? 1877। নেক্সট US অপেন 1881, ফ্ৰেঞ্চ অপেন 1891, অষ্ট্ৰেলিয়ান অপেন 1905, আৰু এইটো হ'ল কিমান বংগভংগ আন্দোলন যেতিয়া আছিল সেই সময়ত এইটো মানে
অষ্ট্ৰেলিয়ান অপেনটো হৈছিল আৰু আপোনালোকে যদি বিচাৰে যে মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত যদি আপোনালোকক ভিডিঅ' লাগে ভিডিঅ'ৰ আপোনালোকে মোক মাৰাথন ছিজন এটা দিম মই আগবঢ়াম আৰু মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত যদি ভিডিঅ' আপোনালোকে চাব খোজে মানে উইদাউট কোনো বৰ্ড বা কোনো মেটেৰিয়েলছ নোহোৱাকৈ তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলটো কমেণ্ট দিব মোৰ এই ভিডিঅ'টোৰ তলত কমেণ্ট দিব পাৰে যে মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে আৰু যি মই ভিডিঅ' মই ভাবি থৈছোঁ মই আগৰ কিছুমান অফলাইন কোচিং চেণ্টাৰতো মই পঢ়াইছিলোঁ মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত য'ত মই 1905 চনৰ পৰা বংগভংগৰ পৰা একদম দেশ স্বাধীন হোৱালৈকে বুজাইছিলোঁ আৰু লগতে মই যিখিনি অসম ৰিলেটেড যিখিনি ঘটনা আছে যিহেতু অসমত সেইখিনি আহি থাকে সেইখিনিও মই ইয়াত কভাৰ কৰি দিছিলোঁ এটাৰ লগত আন এটাৰ লিংক যেতিয়া ৰাখিম তেতিয়া সেই সাম্ৰাজ্যখনে আমি দখল কৰিব পাৰোঁ এইটো এটা কথা গতিকে সেইকাৰণে কৈছোঁ যে আমি যদি বিচাৰোঁ মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী মাৰাথন জনাই দিলে হ'ল আপোনালোকৰ চেনেল যিহেতু এইটো নেক্সট হ'ল অষ্ট্ৰেলিয়ান অপেন উইম্বলডন অপেন 2022 কোনে জিকে ওমেন্স ডাবল বাৰ্বৰা ক্ৰেজিকোভা তেওঁ চিজৰ হয় আৰু কেটৰিনা চেনিকোভা তেওঁ হ'ল চিউজ ৰিপাব্লিকৰ হয় কেটেৰিনা হয় আমাৰ কেটেৰিনাৰ নামে কৈ দি আছোঁ মই বাৰে তো ফ্ৰেঞ্চ অপেন 2022 ওমেন্স ডাবল জিকে কাৰোলিন গাৰ্চিয়া এণ্ড ক্ৰিষ্টিনিয়া মেলডিনি নভিক আৰু বট ক'ৰ হয় ফ্ৰান্সৰ হয় ফ্ৰেঞ্চৰে খেলুৱৈ জিকে তো আজিৰ এইখিনি আছিল মোৰ ভিডিঅ'ৰ যিখিনি মই কণ্টেণ্ট লৈ আহিছিলোঁ আপোনালোকে দেখিলে চাই কেনেকুৱা পালে আপোনালোকে জনাব তো আজিতে মই এইখিনি সমাপ্ত কৰিবলৈ লৈছোঁ ধন্যবাদ